खुलुमबाय बड'लेण्ड पाब्लिक रादाब नायगिरि नोंथांमोनखौ बरायबाय BTR हालामाव फोरोंगिरि थिसननाया BTC खुंथायनि खामानि आसाम सोरखारा टेट आनजाद खुंनाल' होनांगौ BTCआ हांख्रायबानो टेट आनजाद खुंगोन बेबायदि बाथ्रा बुङो गिबि मन्थ्रि डक्टर हिमन्त बिश्व शर्माया गावनि बिबुंथियाव दिनै बर' थुनलाइ आफादनि 60थि जुथुमानि गेवलां मेलाव जर'खा आलासि महरै बाहागो लानानै টিচাৰ তো এপইণ্টমেণ্ট যি ধৰণে পোষ্ট হয় বাৰে বাৰে তো আমি টেট পাতি আছোঁ তাততো কোনো নিযুক্তিৰ বাধাটো একো নাই খালি আবেদনহে কৰিব লাগে সেইটো ডিপেণ্ড কৰে টেটত পাছ কৰা ষ্টুডেণ্টৰ ওপৰত আমাৰতো এতিয়াও এডভাৰটাইজ চলি আছে খালি টেটত পাছ কৰা কিমান ষ্টুডেণ্ট আছে সেইটোৱে মেইন কথা কিন্তু কোনোতো বন্ধ নাই নিযুক্তিটো 10 মে'টো আমি নিযুক্তি দিম 10,000 শিক্ষক BTR এৰিয়াত নিযুক্তিৰ দায়িত্বটো হ'ল BTR কৰ্তৃপক্ষ ইয়াত অসম চৰকাৰৰ লগততো একো নাই গতিকে BTRৰ যিখিনি স্কুল আছে 3rd গ্ৰেড 4th গ্ৰেড 2nd গ্ৰেড গোটেই নিযুক্তিটো BTRে কৰিব তাততো অসম চৰকাৰতো কোনো হস্তক্ষেপ নাই খালি অসম চৰকাৰে এটাই কাম কৰি দিব লাগে তেওঁলোকক টেট পাতি দিব লাগে তেওঁলোকে ৰিকুৱেষ্ট কৰিলে আমি টেট পৰীক্ষা পাতিব পাৰোঁ কাৰণ BTRৰ নিযুক্তি লৈ পেলাই অসম চৰকাৰতো একো কথা নাই ব্যক্তিগৰাকীটো নিৰীহটো নাছিলে আৰু এটোতো পুলিচৰ লগত এনকাউণ্টাৰ হৈছে আমাৰ পুলিচেও দুখ পাইছে এটোতো ফেক বুলিতো কথাটো মই নাজানো যদি কোনোবাই ভাবে ফেক বুলি মই ইনকুৱাৰী দি দিব পাৰোঁ কোনো আপত্তি নাই কিন্তু মই যিমান খবৰ লৈছোঁ পুলিচে নিজে দুখ পাইছে আৰু ব্যক্তিগৰাকীৰ ওপৰতো গোটেই অসমতে কেছ ৰেজিষ্টাৰ আছে গতিকে নিৰী বুলি আপুনি কেনেকৈ ক'ব কোকৰাঝাৰ লোকসভা সমষ্টিটো NDAৰ প্ৰাৰ্থী থাকিব কিন্তু BJPৰ হ'ব নে UPPLৰ হ'ব সেই পৰিৱেশ এতিয়া আলোচনা হোৱা নাই আলোচনা হোৱাৰ পিছত আমি BPFৰো সমৰ্থন বিচাৰিম কিন্তু বৰ্তমান UPPL উঠিব নে BJP উঠিব এই সিদ্ধান্তটো আমি অহা 2 মাহৰ ভিতৰত ল'ম তাৰ পিছত যি দলৰ প্ৰাৰ্থী উঠিব আমি সকলোৰে সহায় বিচাৰিম ভাল গোটেইখন আগৰবাৰৰ দৰে হ'ব মেঘালয়ত BJP এইবাৰ খুব ভাল প্ৰদৰ্শন কৰিব পেট্ৰলৰ আমি মানুহকেইজনক চিনাক্ত কৰিছোঁ আৰু আপোনালোকে যিকোনো মুহূৰ্ততে গ্ৰুপকেইটা ধৰাৰ পৰা খবৰ পাব পুলিচে কাম কৰি আছে পুলিচে যিটো পেট্ৰল পাম্পত ডকাইতিয়ে হওক বা অকণমান যিখিনি 2-এজন খবৰ আমি পাইছোঁ যে তেওঁলোকে ডকাইতি এইবিলাকত লিপ্ত হৈছে সকলোৰে ডিটেইল ইনফৰমেশ্যন পুলিচৰ লগত আছে তেওঁলোকে কাম কৰি আছে যিকোনো মুহূৰ্ততে পুলিচে সফলতা পাব হ'ব